সহজীৱনৰ এক অবিচ্ছেদ্য অংগ হৈছে নখোৱা উৎসৱ। অসমৰ যি গাঁৱলীয়া সমাজ আছে, গাঁৱলীয়া সমাজ ব্যৱস্থাত নখোৱা উৎসৱে এক বিশেষ অৰিহণা যোগাই আছে। আৰু এই নখোৱা উৎসৱ আচলতে প্ৰত্যেকৰে ঘৰে ঘৰে অনুষ্ঠিত কৰা হয়, কিন্তু প্ৰত্যেকৰে ঘৰে ঘৰে অনুষ্ঠিত কৰাৰ উপৰিও এতিয়া দেখিবলৈ পোৱা গৈছে আচলতে সামাজিকভাৱে বা সমাজ সামাজিকভাৱেও সকলোৱে লগ হৈ সমজুৱাভাৱে নখোৱা উৎসৱ পালন কৰি আছে। আৰু আমি তেনে এক পৰিস্থিতি, তেনে এক পৰিৱেশ দেখুৱাবৰ কাৰণে আমি আজি আহি উপস্থিত হৈছিলোঁ মঙলৰে দাঁতিকাষৰীয়া অঞ্চল দাহি নগাঁওত। আৰু দাহি নগাঁৱত এনেদৰে আচলতে সমূহীয়াভাৱে নখোৱা উৎসৱ পালন কৰি আছে। আৰু ইয়াৰ প্ৰথম নহয়, ইয়াৰ পূৰ্বেও ইয়াত অনুষ্ঠিত কৰি আছে। আৰু ইয়াত গোটেই সমাজ লগ হৈ প্ৰায় 9টা চুবুৰী লগ হৈ এই দাহি নগাঁও অঞ্চলৰ লোকসকলে এনেদৰে এদিন এনেদৰে নখোৱা উৎসৱ পালন কৰি আহিছে। আৰু যিহেতু ধানে পথাৰৰ পৰা ধান কটাৰ পিছতে নখোৱা উৎসৱ পালন কৰা হয়, গতিকে এতিয়া ধান কটা হৈছে। গতিকে ধান কটাৰ পিছতে তেওঁলোকে ঘৰৰ ধান আনি তেওঁলোকে সমজুৱাভাৱে ইয়াত ধান তুলি বা দাইল তুলি তেওঁলোকে ইয়াত মন্দিৰ প্ৰাংগণত দাহি নগাঁৱৰ শিৱ মন্দিৰ প্ৰাংগণত এনেদৰে সকলোৱে একগোট হৈ সুন্দৰভাৱে ইয়াত নখোৱা উৎসৱ পালন কৰিছে। আৰু এই ভিডিঅ' জানিছে দেখুৱাই আছে সমগ্ৰ পৰিৱেশ নখোৱা উৎসৱৰ ইয়াৰ পৰিৱেশ। ইয়াত পুৰুষ মহিলা সকলো লগ হৈ ইয়াত হাজাৰ হাজাৰ লোক উপভাৱিত হৈ একেলগে ইয়াত নখোৱা উৎসৱৰ পালন কৰিছে। আৰু ইয়াৰ পোনপটীয়াভাৱে ভিডিঅ' জানিছে সমগ্ৰ পৰিৱেশ দেখুৱাই আছে এক সুন্দৰ পৰিৱেশ বুলি ক'ব লাগিব। আৰু এই ক্ষেত্ৰত মই ইয়াৰ যি এগৰাকী ব্যক্তি ওচৰলৈ যোৱা উচিত, ব্যক্তিগৰাকীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। দাদা অকণমান আহিব, এইটো দাহি নগাঁও অঞ্চলত এনে যি নখোৱা উৎসৱ পালন কৰিছে এইটো কেতিয়াৰ পৰা অনুষ্ঠিত কৰিছে? এইটো আমাৰ পৰম্পৰাগতভাৱে আগতে ঘৰে ঘৰে চলিছিল, এতিয়া কিন্তু আমাৰ সমজুৱাভাৱে খোৱাৰ ব্যৱস্থা কৰা হৈছে। এইটো আমাৰ পৰম্পৰা, আজি আমাৰ মানে আজো ককা দিনৰ পৰা এইটো চলি অহা ব্যৱস্থা। ইয়াত কোনো মানে ডিমত নাই, এইটো আজো ককা দিনৰ পৰা চলি অহা ব্যৱস্থা। সেইটো আমি আগতে ঘৰে ঘৰে চলিছিল, এতিয়া কিন্তু ৰাজহুৱাভাৱে ব্যৱস্থা কৰা হৈছে। মানে ঘৰুৱাভাৱে সকলো তোলা হয় নে কি? না, এইটো ঘৰুৱা যিখিনি ঘৰুৱাভাৱে আমাৰ উৎপাদন হয় সেইখিনি ঘৰুৱাভাৱে ধৰক কাঠ আলু, খাৰ বা তেনেকুৱা যিটো জহা চাউল ইয়াত ব্যৱস্থা আছে, নতুন আঘোণ মাহত যিটো মানে জহা চাউল তেনেকুৱা ধৰণৰ ঘৰুৱা যিটো, কিন্তু অকল মানে পনীৰটোহে ইয়াত কিনা ব্যৱস্থা আছে, বাকীবিলাক চব আমাৰ ঘৰুৱা গাঁৱত উৎপন্ন হোৱা। নখোৱা উৎসৱত ইয়াত আন ধৰণৰ কিছু কাৰ্যসূচী দেখা পোৱা গৈছে যে ভাগৱত পাঠ হৈছে বা সকলো আহিছে নাম আয়োজন কৰিছে? আচলতে এইটো আমাৰ ধৰ্মীয় উপাসনাৰ অনুষ্ঠান, মানে আমাৰ যাতে গাঁওখনৰ মাজত বা অঞ্চলটোৰ নতুন শস্য আহিব সেইবিলাক আমি আদৰি অনাৰ কাৰণে আমি মানে ভগৱানৰ ওচৰত অৰ্পণ কৰি এইটো পৰম্পৰাগতভাৱে চলি অহা এইটো এটা প্ৰথা। ভাগৱত শোভাযাত্ৰা কৰা হয়, ভাগৱত পাঠ আদি বিভিন্ন মহিলাৰ নাম আদি বিভিন্ন প্ৰদৰ্শন কৰা হয়। আৰু ৰাতিলৈ, আজি ৰাতিলৈ আমাৰ নাগাৰা নামৰ যুঁজ আছে, গতিকে আমি সকলোৱে মিলি একগোট হৈ এটা আনন্দ উৎসৱ কৰিছোঁ, ইমানখিনিয়ে। হয় দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, কিমান মানুহ আহিছে বা কি আপোনালোকৰ চুবাটোৰ কিমান এই অঞ্চলৰ কিমান চুবা ইয়াত জড়িত হৈছে? আমাৰ দাহি নগাঁও আমাৰ 9টা চুবুৰী আছে, আমাৰ টোটেল আমাৰ মানুহ আছে 192 ঘৰ। আমি গোটেইখিনি একেলগে এই অনুষ্ঠানটো কৰিছোঁ। আৰু আমাৰ আশে পাশে যিখিনি গাঁও আছে, মানে তালিপাৰা, ধোৱাপাৰা, ডাউকাপাৰা, এই গোটেইখিনি গাঁৱৰ মানুহ আমি আমন্ত্ৰণ জনাইছোঁ। তাৰ ভিতৰতো আৰু বাকী ধৰক আমাৰ যিখিনি মানে বাহিৰৰ মানুহখিনিও আছে, যে আমি MLA ছাৰক মাতিছোঁ, এগ্ৰিকালচাৰ ছাৰক মাতিছোঁ, তেনেকৈ যিখিনি মানুহ আমাৰ লগত জড়িত হৈ আছে গাঁওখনৰ লগত তেওঁলোককো মাতিছোঁ। আৰু এতিয়া আমাৰ এগ্ৰিকালচাৰৰ যিখিনি ইউনিভাৰ্চিটিৰ ল'ৰা ছোৱালীখিনিও আছে, তেওঁলোকেও ইয়াতে পাৰ্টিচিপেট কৰিছে। মানে কি, আমি চবে মিলি মানে যাতে অনুষ্ঠানটো